ৰিপৰ্টাৰ এগনে নিউজৰ প্ৰতিগৰাকী দৰ্শককে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ মাথো হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি নেতৃত্বাধীনে চৰকাৰখনক তিনিটা বছৰ দিয়ক তিনি বছৰৰ ভিতৰতেই হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীনেই বিজেপি চৰকাৰখনে গুৱাহাটী মহানগৰীৰ যি কৃত্ৰিম বানপানী এই বানপানীৰ সমস্যা সমাধান কৰিব আপুনি ঠিকেই শুনিছে প্ৰতি বছৰে প্ৰতিশ্ৰুতিৰ বন্যাদি নিৰ্বাচনী বৈতণী পাৰ হোৱা কংগ্ৰেছেই হওক বা বিজেপি চৰকাৰখনেই হওক গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা সমাধানৰ বাবে কোনো ধৰণৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা নগ'ল যাৰ বাবে এজাক বৰষুণ দিলে গুৱাহাটী মহানগৰীত হয় কৃত্ৰিম বানপানী মানুহৰ চলাচল একেবাৰে বন্ধ হৈ পৰে এজাক অহা বৰষুণৰ ফলতেই কিন্তু গুৱাহাটী মহানগৰবাসীৰ বাবে এতিয়া এক ভাল খবৰ আছে এই ভাল খবৰ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি সংবাদ মাধ্যমৰ সন্মুখত হিমন্ত বিশ্ব শৰ্মাই কৈছে যে আৰু মাথো তিনি বছৰ সময় দিয়ক তিনি বছৰৰ ভিতৰত আমি গুৱাহাটী মহানগৰীৰ যি কৃত্ৰিম বানপানীৰ সমস্যা এই কৃত্ৰিম বানপানীৰ সমস্যা সমাধান কৰিম কেনেদৰে কেনেদৰে গুৱাহাটী মহানগৰী কৃত্ৰিম বানপানী সমস্যা সমাধান কৰিব তাৰো বৰ্ণনা দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটী মহানগৰী কৃত্ৰিম বানপানী সমস্যা সমাধানৰ বাবে কি কি মন্তব্য কৰিছে এই মন্তব্য আমি আপোনালোকক শুনাব লৈছোঁ বহুতবাৰ একেটা কথাকে মই কৈ আছোঁ যে যোৰাবাটত হোৱা আন চাইণ্টিফিক হিল কাটিঙৰ কাৰণে আমাৰ গুৱাহাটীত পানীৰ পৰিমাণটো বাঢ়িছে যিসকলে মোক সমালোচনা কৰে তেখেতসকলেও চাব যে পানীটো অকল দিছপুৰ চাৰ্কুলত কিয় হয় পানীটোতো উজান বজাৰত নহয় পানীটোতো পল্টন বজাৰ পাণবজাৰত নহয় পানীটো অকল দিছপুৰৰ আশে পাশে হয় যিখিনি জোৰা বাটৰ লগত সংলগ্ন এতিয়া এটাতো মই অনুৰোধ কৰিম যিসকল ইয়াত ভুক্তভোগী গ্ৰীণ ট্ৰিবিউনেলত তেওঁলোক যাব পাৰে আৰু মেঘালয়ত হিল কাটিংটো আমি কিছু পৰিমাণে আমি বন্ধ কৰিব পাৰোঁ যিসকল গুৱাহাটীৰ বানপানীৰ ভুক্তভোগী তেওঁলোকে গ্ৰীণ ট্ৰিবিউনেললৈকে গ'লে বহুখিনি পৰিৱেশ নিৰাময় হ'ব সেইটো হ'ল নাম্বাৰ ওৱান চৰকাৰ হিচাপে আমি এটা বিশেষজ্ঞ গ্ৰুপ এটাক আমি এংগেজ কৰিছোঁ যে কেনেকৈ পানীটো বৈশিষ্ট্য নদী হৈ মৰা ভৰলু হৈ দ্বীপৰ বিলত লৈ যাব পাৰি দ্বিতীয়তে কেনেকৈ জুৰিপাৰ আৰু ৰুক্মিনীনগৰৰ পিছেদি আমি শিল শাকোলৈকে লৈ যাব পাৰোঁ কাৰণ বাহিনীয়ে আৰু অতিৰিক্ত পানী নলয় এই দুইটা ব্যৱস্থা কৰোঁতে আমাক তিনি বছৰ লাগিব কাৰণ লেণ্ড একুইজিশ্যন লাগিব মানুহৰ ঘৰৰ মাজেদি নলা বনাই লৈ যাব লাগিব মানুহৰো সহযোগিতা লাগিব এনেকুৱা নহয় যে আমি পইচা নিদিয়াকৈ মানুহৰ মাতি ল'ম এই গোটেইখিনি সজাই পৰাই কৰোঁতে নেক্সট তিনিটা বছৰ আমাৰ কাৰণে এটা চেলেঞ্জিং হ'ব প্ৰত্যাহ্বান